দুটামান ভাত থাকি গ'লেও নগ'লেও মানে কুকুৰজনীক দিওঁ নে কুকুৰজনী ৰৈ থাকে এয়া দেখিছানে এনেদৰে ৰৈ থাকে এয়া তো হাজবেণ্ডে এয়া ভাতকেইটা মই ধুনীয়াকৈ সানি পুটুকি দিলোঁ এয়া হেল্ল' এভৰিৱান কি খবৰ সকলোৰে আশা কৰোঁ সকলোৰে খবৰ নিশ্চয় ভালে তো স্বাগতম জনাইছোঁ আপোনালোকক মোৰ অন্য এটা ভিডিঅ'টোত আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পায় বাৰু কমেণ্ট কৰি জনাবচোন আৰু ভাল লাগিলে লাইক এটা কৰি দিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব তো আবেলি সময়ত এতিয়া ৰাস্তালৈ অকণমান ওলাই আহিছোঁ মুকলি বতাহ খাবলৈ কিন্তু বতাহ মৰাই নাই এতিয়ালৈকে তো আবেলি এতিয়া কেইটা বাজিছে 6:46 এতিয়া 6টা ইয়াত অকণমান আন্ধাৰ দেৰিকৈ হয় আমাৰ তাতকেনে তাত চাগে এতিয়া আন্ধাৰ হ'লে ইয়াত 7:30মান বজাতহে আন্ধাৰ হয়গৈ সম্পূৰ্ণ তো হাজবেণ্ডে মই ৰাস্তাত অকণমান এনেই খোজকাঢ়ি আছোঁ মোৰ হাজবেণ্ডে ভিডিঅ' ষ্টাৰ্ট কৰিবলৈ ইমানে কৈছোঁ দেই আহাচোন বোলো দুয়োটাই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মানে ভিডিঅ' ওলাবলৈ ইমানে লাজ কৰি থাকে কি ক'ম আৰু কেতিয়াবা যে আপোনালোকে ভিডিঅ' দেখে গাইছ সেয়া বহুত কাকতি মিনতি কৰি থাকিব লাগে ভিডিঅ'টো ওলাবৰ কাৰণেও ইমানে মানে লাজ ৰিলছ এটা বনাবলৈ হ'লেও মানে বহুত ক'ব লাগে কাৰ হাজবেণ্ডবিলাক এনেকুৱা বাৰু কমেণ্ট কৰি জনাবচোন দেই বহুত লাজ কৰিয়া মানে তো আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাব তো আজি আপোনালোকলৈ এটা সৰুকৈ ৰেচিপি ভিডিঅ' লৈ আহিছোঁ তো ভিডিঅ'টো আগলৈ চাই থাকিবচোন তো আজি আপোনালোকক দেখাম ডিমৰ পৰা মোৰ ষ্টাইলত কিদৰে মই তৰকাৰী বনাওঁ তো তাৰ কাৰণে লাগিব বিলাহী মই বিলাহী দুটা মিডিয়াম চাইজৰ লৈ লৈছোঁ পিঁয়াজ ডাঙৰ চাই এফাল কাটি লৈছোঁ এফাল থৈছোঁ এফাল মই বুটৰ লগত দিম কেঁচা বুট ভাজিম মানে আৰু জলকীয়া কুটি লৈছোঁ আৰু এয়া নহৰু আদা এয়া খুন্দিবলৈ বাকী আছে এয়া গুচাই লৈছোঁ আৰু ডিম কি বুলি কয় ডিমহে গৈ পাইছোঁগৈ আলু এয়া ভাততে দি বইল কৰি লৈছিলোঁ তো এয়া বনোৱাৰ আগত মই এই কেঁচা বুটকেইটা পিঁয়াজৰ লগত ভাজি লওঁ তো আপোনালোকে ভিডিঅ'টো আগলৈ চাই থাকিলে গম পাব নিশ্চয় মই কিদৰে আজি আপোনালোকক ডিমৰ তৰকাৰী বনোৱা দেখাম বুটকেইটা ভাজিবৰ কাৰণে মই পিঁয়াজ অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ তো এয়া মোৰ বুট ভজা হৈ গ'ল জলকীয়া গোন্ধা বহুত হেৰি হৈছে নি কেঁচা জলকীয়া মাত্ৰ দুটা দিছিলোঁ এনেকৈ ভাঙি পেলাই ইয়াত তো এতিয়া মই ডিমকেইটা ইয়াতে এই গিলাচ এটা লৈ লৈছোঁ ইয়াত গিলাচ এটাতে ফেটি ল'ম এয়া পিঁয়াজ অলপ লৈ লৈছোঁ তাৰপিছত লগতে জলকীয়া কাটি লোৱা জলকীয়া কেইটামান তাৰপিছত নিমখ অকণমান দি দিম তো ডিমটো তো গিলাচটো এনেকৈ ফেটি লৈছোঁ তো গিলাচত ফেটিবলৈ ভাল হয় বেছিকৈ বাতিতকেনে মই গিলাচত এনেকৈ ভাল পাওঁ এনেকৈ তেতিয়া মানে চামুচে হিলালেও তেতিয়া পৰি নাযায় বাতিত হ'লে পৰি যোৱাত চান্স থাকে মই এনেকৈ গিলাচত এনেকৈ ফেটি ভাল পাওঁ তো এইটো হৈ গ'ল তো কেৰাহীত তেল অলপ দি তেল আছে বাৰু অকণমান দি দিছোঁ তেল অকণমান দি তেলখিনি গৰম হোৱালৈকে ৰৈ দিওঁ কালাৰ অকণমান আহিবৰ কাৰণে হালধি অকণমান দি দিম তেলতে এয়া তেলতে মই ডিমটো অমলেট কৰি ল'ম তো পটককৈ কি হ'ব সিজা নাই ভালকৈ সিজি ল'বলৈ দিছোঁ তাৰপৰা লুটিয়াম তেতিয়া মানে ভাগি নাযায় যদি মই কেঁচাকৈ যদি লুটিয়াই দিওঁ তেতিয়া ভাগি যাব তো তলটো ভালকৈ সিজি ল'বলৈ দিছোঁ তাৰপৰা লুটিয়াম
চাই লওঁ কিমান হৈছে অঁ সিজিলে বহুতে তো এয়া এপিঠিও হৈ গ'ল এতিয়া নমাই থ'ম ভাততে আলু দি দিছিলোঁ যে বইল কৰিছিলোঁ এয়া আলুকেইডোখৰো মই ফ্ৰাই কৰি ল'ম তেতিয়া কালাৰটো ধুনীয়া আহিব ভাততে মই আলু এইকাৰণে দি দিওঁ তেতিয়া এক্সট্ৰাকৈ বইল কৰিব নালাগে নহ'লে এক্সট্ৰাকৈ বইল কৰি আকৌ গেছ খায় তো বহুত গেছ ৱেষ্ট হয় ভাততে দি দিলে মানে একেচাতে হৈ যায় ডিমো বইল হৈ যায় ভাতো হৈ যায় তো মই ভাততে এনেকৈ আলু বইল কৰি লওঁ তো আলুকেইডোখৰ এনেকৈ কাটি লৈছোঁ এটা আলু দিছিলোঁ মাত্ৰ এয়া ফ্ৰাই কৰি ল'ম তো আলুখিনি মই এইদৰে ফ্ৰাই কৰি ল'লোঁ হালধি অকণমান দি একেখিনি তেলতে মই পিঁয়াজ আৰু বিলাহী দি ভাজি ল'লোঁ সেই ক্লিপটো লোৱা নহ'ল নে কিয়ে নে নাজানো সেই ক্লিপটো উঠাব নোৱাৰাৰ কাৰণে মই এইদৰে কৈ দিছোঁ তো ভিডিঅ'টো আগলৈ চাই থাকক তো এইফালে মই পানী বহাই দিলোঁ ইয়াতে এতিয়া নিমখ অলপ দি দিছোঁ যিমানটো জোখৰ জোল কৰিম যেতিয়া অকণমান বেছিকৈ দিব লাগিব নিমখ দি ল'লোঁ তাৰপৰা এইফালে নহৰু আদাখিনি যে পিচি লৈছিলোঁ মই এইখিনি এতিয়া দি দিম এয়া পিচি লোৱা নহৰু আদাখিনি দি দিছোঁ ইয়াতে ৰেড চিলি পাউডাৰ দি দিম কালাৰটো ধুনীয়া আহিব তেতিয়া অকণমান আমি জ্বলা খোৱাত এক্সপাৰ্টেই ক'বলৈ গ'লে তো জ্বলাও অলপ বেছিকৈ খাওঁ তো অলপ দি দিছোঁ আৰু এইফালে এয়া মছলা অকণমান দি দিছোঁ এই মছলাবিধ মই কিদৰে বনাইছিলোঁ চাবলৈ হ'লে মোৰ আগৰকেইটা ভিডিঅ' আপোনালোকে চালে গম পাই যাব ধুনীয়াকৈ ভাজি ল'ম পানী গৰম হ'লে তো আদা নহৰু খুন্দা গিলাচটোতে পানী অকণমান দি পেলাই মই ইয়াতে দি ল'ম এই মছলা গোটেইখিনি ভাজি ল'ম মছলাখিনি মছলাখিনি গলি যোৱালৈকে ভাজি ল'ম আপোনালোকে দেখিছে তেল ওলোৱালৈকে মই ভাজি ল'লোঁ এয়া গলি গ'লে বিলাহীখিনি অলপ আছেগৈ একোনে তাৰপৰা এতিয়া মই ইয়াতে এই গৰম কৰি লোৱা পানীখিনি দি দিম পানীটো বৰ বেছিকৈ দি নিদিব এটা জোখত দিব যদি সৰহকৈ আপোনালোকে এনেদৰে ডিম আৰু হেৰি বনাব লৈছে তেতিয়া আপোনালোকে পানীটো অলপ বেছি দিব যদি কমকৈ জানিবই আৰু সেইটো কথা বনোৱাসকলে তো মই দুটা ডিমত পানী জোখৰ দি লৈছোঁ নিজৰ এতিয়া ইয়াত উতল আহিব দিম তেতিয়ালৈকে মই এই ডিমকেইটা যে ফ্ৰাই কৰিছিলোঁ দুটা ডিম আমলেট যে কৰিছিলোঁ এই ডিমকেইটা মই পিচ হিচাপত কাটি ল'ম এনেকৈ দি দিবও পাৰি এনেকৈ দি দিলে বস্তুটো মানে দি দিয়াৰ লগে লগে ফুলি যায় বহুত তো পাছত বাহুতে অলপ দিগদাৰ হয় এনেদৰে সেইকাৰণে পিচ পিচকৈ কাটি ল'ব ধুনীয়াকৈ কাটি ল'লে এতিয়া দেখিছে উতল আহিছে এতিয়া মই প্ৰথমে আলুকেইডোখৰ দি লৈছোঁ এতিয়া মই এয়া ডিমকেইডোখৰ দি দিম এতিয়া এইদৰে মই ধুনীয়াকৈ অলপ সময় উতলাই ল'ম এয়া ইয়াতে আপোনালোকে গৰম মছলা চছলা থাকিলে দি দিব পাৰে মোৰ ওচৰত নাই মোৰ ওচৰত যি আছিলে সকলোবোৰ দিলোঁৱে এতিয়া ধুনীয়াকৈ উতলাই হোৱাৰ পিছত তাৰপৰা আপোনালোকক দেখাম ফাইনেল লুকটো
তো এনেদৰে আমি আজি ৰাতিৰ ভাত সাজ খালোঁ। তো ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু এনেদৰে বনাই কোনে কোনে খাই পাইছে কমেণ্ট কৰিব। তো এয়া দেখিছেনে হাজবেণ্ডে মই ৰাস্তালৈ ওলাই আহিছোঁ। ৰাস্তালৈ মানে কি কাৰণে ওলাই আহিছোঁ গম পায়নে? আমাৰ ৰুমৰ ওচৰতে কুকুৰ এজনী থাকে। আজি অলপ দিনৰ আগত মই ভিডিঅ' এটাত দেখাইছিলোঁ আপোনালোকক যে কুকুৰ পোৱালি দিছিলে, এনেকৈ বৰষুণ হোৱাৰ কাৰণে পানীত উপঙি গৈছিলেগৈ। তো এতিয়া 3টামানহে পোৱালি বাচি থাকিলেগৈ, বাকী চব মৰি থাকিলে। এয়া মাকজনীক এনেদৰে আমি ভাত মানে কুকুৰজনীৰ কাৰণে 2টামান বেছিকৈ বনাওঁ, জোল অকণমান সিহঁতি সানি ধুনীয়াকৈ এজনীক খাবলৈ দিওঁ। আচলতে কুকুৰজনী ৰাস্তাতহে থাকে। ৰাস্তাত থকা কুকুৰ ভাত এনেকৈ কোনোবাই পাৰিলে দিয়ে, নিদিলেও সিহঁতি ভোকতে এনেদৰে থাকে। তো বেয়া লাগে সদায় আমি ৰাস্তাত ভাত পানী খাই উঠি অহাৰ পাছত খোজকাঢ়িবলৈ যেতিয়া আহোঁ তেতিয়া কুকুৰজনী ওলাই আহে, আমি ভাত দিমকৈ। তো এনেদৰে কুকুৰজনীক সদায় আমি ভাত কেইটামান দিবলৈ চেষ্টা কৰোঁ। তো ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা কৰি দিব। থেংক ইউ।